আকক কইছিল অ ভিনি অ অ বাইদে যদি কইছে ভিনদেও কোনো কথা নাই অ ময়ু আছো বয় খাই ডরা পোয়া নাই ও মরা মরে ভিনি কথা কলু খুলি ও মরা যিমান হাঁহি থাকিলো মোৰ লগত নিবা নোৱাৰো কিয় জানে মই যে সৌৰ ঘৰত আহিছোঁ মই যে সৌৰ ঘৰত আহিছোঁ আনফালে কিন্তু আমাৰ ব্ৰাহ্মণীয়ে গমেই নাপায় অৱশ্যে মই ব্ৰাহ্মণীক ফাঁকি দিয়ে আহিছোঁ পিছে মই ব্ৰাহ্মণীক ফাঁকি দিয়া কাৰণটো কি জানে আমাৰ এই চিয়াতিৰিবিলাকৰ মনটো একেবাৰে ধৰিব নোৱাৰি পিছে আপোনালোকে চিয়া মানে বুজি পাইছে না নাই আপি মানে বুজি পায় পাই না আপি মানে চিয়া দিয়ক আমাৰ এই আপি তিৰিবিলাকৰ মনটো একেবাৰে ধৰিব নোৱাৰি কিয় জানে আমাৰ এই আপি তিৰিবিলাকে যিকোনো কথা এটা যদি আগবেলাচি ডাকে কয় নহয় পিছবেলা সেই কথাটো তললৈ নামি আহি তেৰা বেকা হয়ে নহয় নিজৰ কথাই বেয়াকৈ কৈছি গতিকে যোৱাকালিতো ব্ৰাহ্মণীয়ে মোক খুৰখালিক বিয়া কৰাই নিব কৈছিল হয়নে আজি যদি মই বিয়া কৰাই লৈ যোৱাৰ পিছত নালগেই বুলি কৈ সেইকাৰণে আজি মোৰ খুৰখালিক শহুৰৰ ঘৰতেই বুজাই থৈ যাব লাগিল অ ৰুৱাই তোৰ লগত এটা মোৰ কথা আছিল তই ক'ৰবাত যাব ওলাই আছিলি নেকি আজি তই যাব নালগে দে অ কিয় জানা ঐ আজি মোৰে লগত যাব যে নালাগে আলহী খাম বুলি যাবা মোৰ ঘৰলৈ আলহী খাম বুলি যাবা গোপনে ঐ বিয়াখন পাতিম গোপনে যাব জেনাল অহাকা তুমি অকল হারে যাবা মোৰ ঘৰ ইয়ালৈ
ধুমধাম কই বিয়ার কাম আরম্ভ কর আমার বুড়ার বিয়া সোনকালে যাও বল আপনার আই থাকক মোর পিছে।